নমস্কাৰ মই ডক্টৰ মঞ্জুশ্ৰী বৰা ৰহা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মই সহকাৰী অধ্যাপিকা মই আজি আপোনালোকৰ আগত ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত মেইনটেইনিং ৰেগুলাৰিটি পাংচুৱেলিটি এণ্ড ডিচিপ্লিন অফ অংগনবাড়ী ইচি চেণ্টাৰ সম্পৰ্কীয় কিছু কথা ক'বলৈ বিচাৰিছোঁ পোনপ্ৰথমেই এনে অনুষ্ঠানবোৰত যেতিয়া শিশুৰ কাৰণে নিয়মানুৱৰ্তিতাৰ বিষয়টো বিবেচনা কৰা হয় তেতিয়া কেতবোৰ নিৰ্দিষ্ট কথা আমি মানি চলিবলগীয়া হয় সেই দিশবোৰ বা কথাবোৰ কেনেকুৱা ধৰণৰ উদাহৰণস্বৰূপে যে প্ৰতিজন শিক্ষকে শিশুক যাতে তালৈ আহোঁতে আৰু ঘৰলৈ উভতি যোৱাৰ সময়ত তেওঁলোকক সম্ভাষণ জনায় সেই কথাটো আমি মনত ৰাখিব লাগে তাৰ লগে লগে শিশুৱেও যাতে সেই একেটা কামেই শিক্ষকৰ লগত কৰে সেই কথাটো চকু দিব লগা হয় শিশুসকলক যাতে সমানে বা সমক জ্ঞান কৰা হয় একেধৰণৰ শ্ৰদ্ধা একেধৰণৰ মৰম একেধৰণৰ ব্যৱহাৰ বা চোৱা চিতা একেধৰণে কৰা হয় সেইটো কথাৰ প্ৰতি আমি মনোযোগ দিব লাগে আৰু শিশুসকলক চোৱা চিতা কৰাৰ কাৰণে যিবোৰ সহায়কাৰী বা কেয়াৰ গিভাৰ্ছ থাকে তেওঁলোকে যাতে কোনো কাৰণত শিশুক কোনো ধৰণৰ শাৰীৰিক শাস্তি প্ৰদান নকৰে বা মৌখিকভাৱে অপদস্থ নকৰে সেই কথাটো আমি নিয়মানুৱৰ্তিতাৰ দিশত আমি মানি চলিব লাগে তাৰ লগতে শিশুসকলৰ মাজত সাংস্কৃতিক সামাজিক বা ধৰ্মীয় যি বিভিন্নতা থাকে সেইবোৰ যাতে আঘাত কৰা নহয় আৰু সেই দিশত সহ্য আৰু একতা যাতে বজাই ৰখা হয় সেইটো চকু দিব লগা বিষয় তাৰ লগতে যিবোৰ বিশেষভাৱে সক্ষম শিশু থাকে সেই বিশেষভাৱে সক্ষম শিশুসকলক সেই শৈক্ষিক পৰিৱেশত অংশগ্ৰহণৰ কাৰণে সদায় উৎসাহ প্ৰদান কৰিব লাগে আৰু শিশুসকলে শিক্ষক বা যিসকল সহায় সহায়িকা থাকে তেওঁলোকক যাতে যিকোনো সময়তে শিশুৱে কোনো কথা কোৱাৰ ক্ষেত্ৰত চিন্তা কৰিবলগীয়া নহয় বা তেওঁলোকক মুক্ত মনেৰে তেওঁলোকৰ লগত যাতে যোগাযোগ স্থাপন কৰিব পাৰে সেই বিষয়ত সকলো লোক সদায় সচেতন হোৱা উচিত গতিকে এনে অংগনবাড়ী অনুষ্ঠানবোৰত সাধাৰণতে বিভিন্ন বয়সৰ আমি শিশু দেখা পাওঁ আৰু সেই বিভিন্ন বয়সৰ বা বিভিন্ন দলৰ অন্তৰ্ভুক্ত শিশুসকলৰ ক্ষেত্ৰত নিয়মানুৱৰ্তিতা পালনৰ ক্ষেত্ৰত আমি কিছুমান কথা আমাৰ সহজে চকুত পৰে যে কিছুমান এনে শিশু আছে যি শিকনৰ লগত অনবৰতে যুঁজি থাকিব লগা হয় তেওঁলোকে শিকনৰ ক্ষেত্ৰত বৰ বিশেষ উৎসাহজনক প্ৰদৰ্শন কৰিব নোৱাৰে তাৰ লগত কিছুমান এনেকুৱা শিশু থাকে যি নিজৰ বিকাশটোক সহজে চকু পেলাব পাৰে অৰ্থাৎ তেওঁলোকৰ যে বিকাশ হৈছে তেওঁলোকৰ কাম কাজৰ দ্বাৰা আমি সহজেই সেইটো ধৰা পেলাব পাৰোঁ আৰু বাকী যিসকল থাকে তেওঁলোকে এই পৰা আৰু নোৱাৰাৰ মাজতে তেওঁলোকক আমি মধ্যম ভাগতে তেওঁলোকক দেখা পাওঁ গতিকে শিশুসকলৰ সকলোৱে বিভিন্ন উপায়েৰে শিকিবলৈ যত্ন কৰে আৰু তেওঁলোকৰ যি আগ্ৰহ থাকে সেই আগ্ৰহো ভিন্নধৰ্মী হোৱা আমি দেখিবলৈ পাওঁ সাধাৰণতে এনে অনুষ্ঠানবোৰৰ যি পাঠ্যক্ৰম থাকে বা কাৰ্যসূচী থাকে সেইবিলাক একেখনৰ দ্বাৰাই সকলোকে অন্তৰ্ভুক্ত কৰিব পৰাৰ বা বিচৰাৰ যি প্ৰক্ৰিয়া তাকে সাধাৰণতে ব্যৱহাৰ কৰা দেখা যায় অৰ্থাৎ ওৱান চাইজ ফিটছ অল একেখনেই যাতে সকলোকে ব্যৱহাৰ কৰিব পৰা যায় সেই ধাৰণাটোহে আমি ব্যৱহাৰ কৰা সাধাৰণতে আমি দেখিবলৈ পাওঁ আৰু শিকাৰুসকলৰ যি বিভিন্ন ধৰণৰ প্ৰয়োজন থাকে সেই প্ৰয়োজনসমূহ পূৰণ কৰিবলৈ যাওঁতে শিক্ষকসকলে ভিন্ন ধৰ্মী এটা এপ্ৰ'চ বা এটা প্ৰক্ৰিয়াৰ আমি সহায় লোৱা দেখা যাওঁ অৰ্থাৎ শিশুসকলৰ ভিন্ন ধৰ্মী যি বিকাশ আছে বা আগ্ৰহ আছে সেইবোৰ পূৰণ কৰিবলৈ যাওঁতে শিক্ষকে বিভিন্ন বেলেগ বেলেগ ধৰণৰ পদ্ধতি আমি সহায় লোৱা দেখিবলৈ পাওঁ গতিকে তেনে অনুষ্ঠানৰ শিশুসকলৰ কাৰণে যেতিয়া খোৱাৰ ব্যৱস্থা কৰা হয় তেনেকুৱা সেই খোৱাৰ ব্যৱস্থা কৰোঁতে গধুৰ বা লঘু যি ধৰণৰ আহাৰে দিয়া নহওক কিয় সেই ক্ষেত্ৰত কিছু কথা মনত ৰাখিবলগীয়া হয় যাতে শিশুসকলৰ যিমান পাৰি সিমান অধিক বিকাশ আৰু বৃদ্ধি যাতে হয় এনেকুৱা খাদ্যহে দিব লাগে
গুৰু বা লঘু খাদ্য যিবোৰে শিশুৰ বৃদ্ধি আৰু বিকাশত সহায় কৰিব লাগে। গতিকে এনেকুৱা ধৰণৰ খাদ্য যেতিয়া শিশুৰ প্ৰদান কৰা হয় তেতিয়া সেইখিনি গ্ৰহণ কৰাৰ সময়তে শিশুৱে কেনেধৰণে পুষ্টিকৰ আহাৰ নিৰ্বাচন কৰিব লাগে, কেনেকুৱা ধৰণৰ ভিন্ন ধৰ্মী খাদ্য তালিকাৰ সহায়ত আমি খাদ্য গ্ৰহণ কৰিব পাৰোঁ আৰু হাত পৰিষ্কাৰ কৰাকে আদি কৰি যিবোৰ স্বাস্থ্য সম্পৰ্কীয় বিধি আছে খাওঁতে পালন কৰিবলগা সেইবোৰৰ বিষয়ে শিকিবলৈ তেওঁলোকে জনাটো ওপৰত আমি অতি গুৰুত্ব দিব লাগে। আৰু এই ক্ষেত্ৰত এটা কথা চাব লাগে যে যেতিয়া খোৱা বস্তু ছাত্ৰ ছাত্ৰীক দিয়া হয় যেতিয়া তেওঁলোকে সকলোৱে একেলগে খাবলৈ বহে, গতিকে সেই খোৱা বোৱা কৰোঁতেও যাতে তেওঁলোকে নিয়মানুৱৰ্তিতাৰে আহাৰ গ্ৰহণ কৰিব পাৰে, কোনো ধৰণৰ যাতে অনিয়মানুৱৰ্তিতা বা উশৃংখলতাৰ সমস্যা নাহে সেই ক্ষেত্ৰত চকু দিয়াটো এনে অনুষ্ঠানবিলাকৰ দায়িত্বৰ ভিতৰতে পেলাব পৰা যায়। গতিকে এনেধৰণৰ কথাবিলাক আমি নিয়মানুৱৰ্তিতা বা ডিচিপ্লিন বা নীতি নিয়ম মানি চলাৰ ক্ষেত্ৰত এই অনুষ্ঠানবোৰে পালন কৰাৰ ক্ষেত্ৰত আমি চকু দিয়াটো অতি প্ৰয়োজন। ধন্যবাদ।